নমস্কাৰ মই লালচান আপোনালোকৰ মাজত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আগবাঢ়িছোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব ভিডিঅ'টোত অতি গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়োৱা হৈছে ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইফালে চাই আছে আপোনালোকে পিতৃ এজন কৃষক হয় পিতৃ এজন কৃষক কিন্তু তাৰ লৰাই সেই কৃষকৰ ল'ৰাই বৃহৎ সফলতা অৰ্জন কৰিলে সেই কৃষকৰ ল'ৰাই সেনাৰ লেফটেনেণ্ট হল এই কৃষকৰ পুত্ৰ হয় আপোনালোকে ঠিকই চাই আছে এইজনেই হল সেই কৃষকৰ পুত্ৰ ইয়াৰ পৰৱৰ্তী খবৰ হৈছে প্ৰচণ্ড ধুমুহাত 10 জনৰ মৃত্যু হৈছে হয় আপোনালোকে ঠিকই শুনি আছে প্ৰচণ্ড ধুমুহাত ইতিমধ্যে 10 জনৰ মৃত্যু হোৱা বুলি আমি গম পাইছোঁ ইতিমধ্যে স্থানান্তৰিত কৰা হৈছে হাজাৰ হাজাৰ লোকক 21,000 লোকক স্থানান্তৰণ কৰা হৈছে তাৎক্ষণিকভাৱে বাতিল 70খন ৰেল চলাচলৰ সেৱা হয় বন্ধ কৰি দিয়া হৈছে স্কুল কলেজো ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে উপকূলীয় অঞ্চলত জাৰি কৰা হৈছে এই সান্ধ্য আইন হয় আপোনালোকে ঠিকই চাই আছে বহুত ভয়ানক অতি ভয়াবহ ৰূপ ধাৰণ কৰিছে ঘূৰ্ণীবতাহ বিপৰ্যয় বহুত ভয়ংকৰ মূৰ্তি ধাৰণ কৰিছে কেইবাখনো ৰাজ্যত প্ৰভাৱ পৰিছে এই বিপৰ্যয়ে বহুত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বুলি ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে উত্তৰ পূৰ্বাঞ্চলতো দেখা গৈছে বিপৰ্যয়ৰ প্ৰভাৱ হয় উত্তৰ পূৰ্বাঞ্চলতো এই বিপৰ্যয়ৰ প্ৰভাৱ পৰিব অসমৰ কেইবাখনো জিলাত প্ৰবল বৃষ্টিপাত বৰ্তমানত চলি আছে ধুমুহা চলি আছে বিপৰ্যয়ক লৈ চিন্তিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ ও অসম চৰকাৰে জৰুৰী বৈঠক স্থাপন কৰিছে গৃহমন্ত্ৰী অমিত শাহৰ অধ্যক্ষতাত অনুষ্ঠিত জৰুৰী বৈঠক গৃহমন্ত্ৰী অমিত শাহে ইতিমধ্যে জৰুৰী বৈঠক কৰিছে গুজৰাটৰ কেইবাখনো জিলাত ধ্বংসলীলা বিপৰ্যয়ৰ গুজৰাটত বহুকেইখন জিলাতেই ইয়াৰ পৰৱৰ্তী খবৰ হৈছে অৱশেষত ঘোষলো আৰক্ষী বিষয়া দীপজ্যোতি কাকতিক ৰিজাৰ্ভ ক্লজ কৰিছে 2,500 টকা ঘোষ লৈছিল এজন অৱসৰপ্ৰাপ্ত শিক্ষকৰ পৰা ডকাইতৰ ৰূপত ধন দাবী কৰিছিল আৰক্ষী বিষয়াগৰাকীয়ে হয় আপোনালোকে ঠিকই চাই আছে বালিচাপৰি আৰক্ষী চকীৰ আইচি আছিল দীপজ্যোতি কাকতি এই দীপজ্যোতিয়ে কাকতিয়ে ধন বিচাৰিছিল আৰক্ষী বিষয়াৰ বিৰুদ্ধে গড়মূৰ সদৰ থানাত এজাহাৰ দাখিল কৰিছিল পিতা পুত্ৰই আৰু তাৰ বিপৰীতে এই 2,500 টকা ঘোষ বিচাৰিছিল ইয়াৰ পিছতে ৰিজাৰ্ভ ক্লজ কৰে আৰক্ষী বিষয়া দীপজ্যোতি কাকতিক ভাওনা চাই নিশা অৱধা এজন যুৱকক প্ৰহাৰ কৰিছিল দুৰ্বৃত্তই আৰু সেই দুৰ্বৃত্তৰ বিৰুদ্ধে গোচৰ তৰিবলৈ গৈছিল ইয়াৰ পিছতে সমগ্ৰ ঘটনাটোক লৈ যুৱকজনৰ পিতৃৰ পৰা দাবী কৰিছিল ধন আৰু সেই ধন ল'বলৈ আইচি দীপজ্যোতি কাকতিয়ে 2,500 টকা লোৱাৰ অভিযোগ যুৱকজনৰ পিতৃ অনন্ত নাথৰ পৰা নামনি মাজুলী বালিচাপৰি থানাত সংঘটিত হৈছে এই জঘন্যতম কাণ্ড ইফালে বিলাহীপাৰা থানাৰ সকলো আৰক্ষীক শাস্তিমূলক বদলি কৰিছে প্ৰশাসনে বদলি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জ্যোতিৰ্ময় গায়নক হয় আপোনালোকে চাই আছে কনিষ্টেবল হোমগাৰ্ডসহ অৰ্ধশতাধিক আৰক্ষীক বদলিৰ নিৰ্দেশনা দিছে ওপৰ মহলৰ পৰা বিলাহীপাৰাৰ লোমহৰ্ষক বাছেৰ আলীৰ হত্যাকাণ্ডৰ পাছতে এই সিদ্ধান্ত লৈছে ওপৰ মহলে আৰক্ষীয়ে কিশোৰ মহিলাক গ্ৰেপ্তাৰ নকৰাকৈ 6 দিনলৈকে ৰাখিছিল থানাত হয় 6 দিন থানাত ৰাখিছিল শিশুসহ মহিলাক আৰক্ষীৰ কাণ্ডক লৈ ক্ষুব্ধ হৈ পৰিছিল গুৱাহাটী উচ্চ ন্যায়ালয়ে আৰু এই উচ্চ ন্যায়ালয়ে ৰায় প্ৰদান কৰে বদলিৰ হত্যাকাণ্ডৰ CIDৰ তদন্ত চলি থকাৰ মাজতেই বদলিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে 2 দিন পূৰ্বে আৰক্ষী অধীক্ষক অৰ্পণা নটৰাজক শাস্তিমূলকভাৱে বদলি কৰা হৈছিল বুলি জানিব পৰা গৈছে বদলি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জ্যোতিৰ্ময় গায়নক হয় কনিষ্টেবল হোমগাৰ্ডসহ অৰ্ধশতাধিক আৰক্ষীক বদলিৰ নিৰ্দেশনা দিছে ওপৰ মহলৰ পৰা
বিলাহীপাৰাৰ লমসৰ্কক বাছেৰে হত্যাকাণ্ডৰ পাছতে এই সিদ্ধান্ত লৈছে ওপৰ মহলে। হয়, আপোনালোকে ঠিকেই চাই আছে। আৰক্ষীয়ে কিশোৰ মহিলাক গ্ৰেপ্তাৰ নকৰাকৈ 6 দিন ৰাখিছিল থানাত। এয়া চাওক, বিলাহীপাৰা থানাৰ আৰক্ষী অধীক্ষকৰ শাস্তিমূলক বদলি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া জ্যোতিৰ্ময় গায়নক। ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।